গৈ স্বাগতম জনাইছোঁ ইটেক আছামৰ অন্য এক নতুন ফ্ৰেছ ভিডিঅ' দিলে আৰু আজিৰ ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব গৈ আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ছিক্স এমৰ ষ্টুডেণ্টসকলৰ কাৰণে কাৰণ সকলোবিলাক ষ্টুডেণ্টে ৱেইট কৰি আছিল কেতিয়া ছিক্স এমৰ ৰিজাল্ট দিব কেতিয়া ছিক্স এমৰ ৰিজাল্ট দিব বুলি তো আপোনালোকে গাইজ আৰু ৱেইট কৰিব নালাগে আপোনালোকৰ ৰিজাল্ট অলৰেডি ডিক্লেয়াৰ হৈ গ'ল তো আপোনালোকে কেনেকৈ আপোনালোকৰ ৰিজাল্টটো চেক কৰিব ত' তাৰে বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা একদম শেষলৈ চাব আৰু য়েছ এতিয়ালৈ যদি ই টেক আছাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক আৰু বলক চাওক কেনেকৈ আপোনাৰ আপোনাৰ ৰিজাল্টটো চেক কৰিব ত' গাইজ চিম্পুল একদম আপুনি প্ৰথমতে আপুনি আপোনাৰ মোবাইলত থকা ক্ৰ'ম ব্ৰাউজাৰটো আপোনালোকে খুলি ল'ব খুলি লোৱাৰ পিছত আপুনি তাতে জি ইউ প'ৰ্টেল ডট ইন ৱেবচাইটটো খুলিব লাগিব আপুনি অ'পেন কৰিব লাগিব আপুনি কেনেকৈ কৰিব চাওক মই এটা নতুন টেপ লৈ আপোনালোকক দেখুৱাই আছোঁ আপুনি ইয়াতে যাব যাই কিনে আপুনি টাইপ কৰিব জি ইউ প'ৰ্টেল বুলি টাইপ কৰি কিনে আপুনি এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দিয়াৰ পিছত আপোনালোকে এণ্টাৰ কৰি দিয়াৰ পিছত আপোনালোকে ফাৰ্ষ্টতে জি ইউ প'ৰ্টেল ডট ইন বুলি এটা লিংক পাব আপুনি সেই লিংকটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপুনি এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব ইয়াতে গোটেই ডিটেইলছখিনি আছে ত' আপুনি চিম্পলি ইয়াৰ পৰাই অলপ যদি তললৈ তললৈ যদি স্ক্ৰল কৰে জি ইউ ৰিজাল্ট বুলি তাতে যদি আপুনি ক্লিক কৰে ক্লিক কৰে ইয়াতে আপুনি ৰিজাল্টৰ ইয়াতে বহুতখিনি মানে ইনফৰ্মেশ্যন সচৰাচৰতে মানে যিমান যি ৰিজাল্ট ডিক্লেয়াৰ্ড হয় গুৱাহাটী ইউনিভাৰ্চিটিৰ ত' গোটেইখিনি ইয়াতে পোৱা যায় কিন্তু এইবাৰ যি ৰিজাল্ট ডিক্লেয়াৰ কৰিছে সেই ৰিজাল্টখিনি মানে ইয়াতে আপুনি বিচাৰি নাপায় সেইটোৰ কাৰণে আপুনি বেক কৰক বেক কৰক বেক কৰাৰ পিছত জি ইউ পৰ্টেলৰ যিটো হোম পেজ এই পেজটোলৈ আহিলে আপুনি ৰাইট চাইডত আপুনি দেখা পাব ইয়াতে লিখা আছে ইনষ্ট্ৰাকশ্যন এণ্ড ন'টিফিকেশ্যন বুলি ত' ইয়াৰে যি জেনেৰেল ন'টিফিকেশ্যন বুলি এটা লিংক এটা ইয়াতে আছে ন'টিফিকেশ্যন লিংকটোত আপোনালোকে ক্লিক কৰিব লাগিব ত' এক্সোৱেলি আপুনি এইটোতে যাব লাগিব আপুনি ৰিজাল্টত ডাইৰেক্ট গ'লে নাপায় আপুনি জেনেৰেল ইনফৰমেচন যি আছে সেইটোত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে অলপ তললৈ যদি স্ক্ৰল কৰে ইয়াতে আপোনালোকে দেখা পাব জেনেৰেল ইনষ্ট্ৰাকশ্যন এণ্ড ন'টিফিকেশ্যন ডিটেইলছ আৰু ইয়াৰে তলতে আপোনালোকে দেখা পাব নাম্বাৰ ওৱানতে আছে বিকম মেজৰ ছিক্স এম ত' যিসকল ষ্টুডেণ্ট বি কম কৰি আছিলে আৰু মেজৰ আছিলে সিহঁতৰ যদি তেনেহ'লে সিহঁতৰ ৰিজাল্টটো ইয়াতে ডিক্লেয়াৰ্ড হৈছে বুলি ইয়াতে দিয়া আছে আৰু যিসকল ষ্টুডেণ্ট বি কম পঢ়ি আছিলে আৰু বা জেনেৰেল জেনেৰেল হেৰিৰ হয় ত' সিহঁতৰো জেনেৰেল প্লাছ মেজৰ মানে দুইটাই ছেকশ্যনেৰে ৰিজাল্ট ষ্টুডেণ্টৰ ৰিজাল্টসমূহ ডিক্লেয়াৰ কৰি দিছে ইয়াতে তো আপোনালোকে চিম্পলি আপোনালোকৰ ৰিজাল্টটো চাবৰ কাৰণে আপুনি চিম্পলি চাপ'জ ইয়াতে লিখা আছে বি কম মেজৰ ফাৰ্ষ্ট নাম্বাৰটো আপোনালোকে চাওক বি কম মেজৰ ছিক্স এম বুলি লিখা আছে আৰু আজিয়ে আজি টুৱেণ্টি ফাইভ নৱেম্বৰটো আজিয়ে ৰিজাল্টটো ক্লিয়াৰ্ড হৈছে ত' টুৱেণ্টি ফাইভ নৱেম্বৰৰ আকৌ ৰাইট চাইডত আপুনি এটা এটেচমেণ্ট দেখা পাইছে ত' সেই এটেচমেণ্টটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত এইটো যি ৰিজাল্ট আছে মানে গুৱাহাটী ইউনিভাৰ্চিটি এফিলিয়েটেড যিমান কলেজ আছে সকলোবিলাক কলেজৰ যি ৰিজাল্ট আছে ত' ৰিজাল্টবিলাক ৰুল নাম্বাৰ ৱাইজ ইয়াতে দিয়া আছে ত' কোনে পাছ কৰিছে কাৰ বেগ আহিছে তো গোটেইখিনি ইয়াতে আপোনালোকে ইনফৰ্মেশ্যনখিনি পাই যাব তে চিম্পলি আপোনালোকে যেতিয়া নেকি এটেচমেণ্টটো ডাউনলোড হৈ যাব এটা পি ডি এফ মানে ডাউনলোড হ'ব তো আপোনালোকে চিম্পলি সেই পি ডি এফটো খুলিব খোলাৰ পিছত ইয়াতে চাওক আপোনালোকে লিখে এটা পি ডি এফ ফাইল পাব মানে বহুত ডাঙৰ এটা পি ডি এফ ফাইল পাব ইয়াতে ধুনীয়াকৈ লিখা আছে বিকম মেজৰ ছিক্স ছেমেষ্টাৰ এক্সামিনেশ্যন হেল্ড ইন ছেপ্টেম্বৰ টুৱেণ্টি টুৱেণ্টি কমাৰ্চৰ কাৰণে হয় ত' ৰেগুলাৰ ষ্টুডেণ্ট যিসকল আছে ত' সিহঁতৰ হয় ইয়াতে গোটেই কিমান কেইজনে ষ্টুডেণ্টে এক্সামত বহিছিলে কিমান কেইজনৰ এবচেণ্ট এবচেণ্ট আছিলে বেগ আছে তো গোটেইখিনি ইয়াতে বস্তুবিলাক আছে ইয়াতে অ'কে তো আপোনালোকে যদি তললৈ স্ক্ৰল কৰে তেনেহ'লে ইয়াতে আছে চাপ'জ ধৰি লওক আৰ বিদ্যাপীঠ কলেজ তো এনেকৈ আপোনালোকে অলপ স্ক্ৰল কৰি কিনে আপোনালোকৰ যিটো কলেজ হয় সেই কলেজটো আপোনালোকে চিলেক্ট কৰিব ইয়াৰ পৰা চাপ'জ মই যদি অলপ তললৈ স্ক্ৰল কৰোঁ তেনেহ'লে ওপৰত মই চাপ'জ ইয়াতে পালোঁ কলেজ ৱাইজ যদি পাওঁ ইয়াতে চাপ'জ দিছপুৰ কলেজটো আছে তাৰ তলত আৰু অলপ যদি স্ক্ৰল কৰোঁ আকৌ ইয়াতে আছে গুৱাহাটী কলেজ তাৰ তলত যদি আৰু অলপ স্ক্ৰল কৰোঁ ইয়াতে পাইছোঁ ইয়াতে পাই যাম আমি গুৱাহাটী কমাৰ্চ কলেজ তো এনেকৈ আপোনালোকে গোটেই কলেজসমূহৰ ৰিজাল্টবিলাক ইয়াতে পাই যাব তো ইয়াৰ তলতে আপোনালোকে ইয়াতে চাপ'জ কি বুলি কয় চাপ'জ যিকোনো এটা কলেজৰ যদি আমি ইয়াতে চাওঁ চাপ'জ এইটো দক্ষিণ কামৰূপ কলেজ ত' ইয়াতে টুটেল থাৰ্টি নাইনটাই এক্সাম দিছিলে তাৰ ভিতৰত টুৱেণ্টি টুটাই পাছ কৰিছে আৰু দুটা বেক আছে আৰু এইটো ফিফটিনটাই এইটো কি বুজাইছে ময়ো বুজি পোৱা নাই বাৰু সেইটো ত' যিসকল ষ্টুডেণ্ট পাছ কৰিছে তো ইয়াতে পাছ ৰোল নাম্বাৰ বুলি লেফট ছাইডত চাওক লিখা আছে ত' পাছ ৰোল নাম্বাৰবিলাক মানে যিসকল ষ্টুডেণ্টে পাছ কৰিছে তো সিহঁতৰ ৰোল নাম্বাৰবিলাক ইয়াতে দিয়া আছে তো আপোনালোকে যদি আপুনি যদি পাছ কৰিছে তেনেহ'লে আপোনাৰ ৰোল নাম্বাৰটো ইয়াতে থাকিব বা আপুনি একদম পি ডি এফটোৰ ওপৰত আপোনাৰ ৰোল নাম্বাৰটো ইয়াতে ক্লিক কৰি কিনে চাৰ্চ কৰিব পাৰিব ছাপ'জ ইউ চি ওৱান ছেভেন ওৱান টু ডাবোল ফাইভ ডাবল জিৰ' ছাপ'জ টু ছ'ৰি চাপ'জ মই এটা ৰোল নাম্বাৰ চেক কৰিব বিচাৰিছোঁ ডাবল টু ফাইভ এইট ফাইভ ডাবল জিৰ' এইট ফাইভ এইট নাইন চাপ'জ এই ৰোল নাম্বাৰটো আমি মই চেক কৰিব বিচাৰিছিলোঁ তো ইয়াৰ ৰোল নম্বৰটো কি এইটো কিবা হৈ আছে সেইটোত আহি আছে অ'কে আৰু যদি আপুনি পাছ কৰিছে তেনেহ'লে আপোনাৰ ইয়াতে পাছ ৰোল নম্বৰত ইয়াতে থাকিব তো এইখিনিয়ে আপোনালোকে ইজিলি আপোনালোকে ওপৰত ছাৰ্চ কৰি কিনে আপোনালোকৰ ৰিজাল্টটো আপোনালোকে চেক কৰি ল'ব পাৰিব তো এইখিনিয়ে যদি ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক কৰি দিয়ক আৰু যিমান পাৰে সকলোবিলাক ফ্ৰেণ্ড চাৰ্কলৰ মাজত শ্বেয়াৰ কৰি দিয়ক আৰু যিসকল যি বাকী ৰিজাল্ট আছে বি এ বিএচিৰ কাৰণে তো সিহঁতৰ ৰিজাল্ট যেতিয়াই ডিক্লেয়াৰ হয় মই লগে লগে ইটাক আছাম ইউটিউব চেনেলত ভিডিঅ' এৰিম তো সেই ভিডিঅ'টো আপোনালোকে চাব পাৰিব তো আপোনালোকে একো টেনশ্যন ল'ব নালাগে যেতিয়াই যি ৰিজাল্ট ডিক্লেয়াৰ্ড হয় মই লগে লগে ইটাক আছাম ইউটিউব চেনেলটোত দি দিম প্লাছ আৰু মই আমাৰ যি ইটেক আছাম এটা হোৱাটছএপ গ্ৰুপ আছে ডেছক্ৰিপশ্যন বক্সত লিংক পাই যাব সেই গ্ৰুপতো মই এই ৰিজাল্টৰ পি ডি এফসমূহ তাতে মই শ্বেয়াৰ কৰি দিম তো আপোনালোকে এই ইটেক আছাম হোৱাটছএপ গ্ৰুপটোতো জইন হৈ লওক তো সোনকালে এই ভিডিঅ'টো লাইক কৰি দিয়ক শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত আৰু এতিয়ালৈ যদি ইটেক আছাম ইউটিউবটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক ত' আজিৰ ভিডিঅ'টো এইখিনিয়ে ধন্যবাদ যোৱা অহা